কিন্তু কমলাই কিবা এটা উত্তর দিবলে পোৱাৰ আগতে দ্বিতীয় এটা প্রশ্ন বিজুলী বেগেরে মেনকার মনলৈ আহিল। কিন্তু কিন্তু এইটো কেনেকৈ সম্ভৱ হ'ল? সিহঁতৰ নিজৰ সমাজততো এনে ঘটনা কেতিয়াও ঘটা নাই, কেতিয়াও নঘটে। মোৰ অনুমান নিশ্চয় ভুল হৈছে, মই ভবাটো নহয়, আন কিবা বেলেগ বিপদৰ কথাহে কমলাই বুজাব খুজিছে। কৈবৰ্ত গাঁৱৰ ডেকা গাভৰুৱে পথাৰত একেলগে বিহু মৰে। কৈবৰ্ত গাঁৱৰ ডেকা গাভৰুৱে নৈ বিলত একেলগে জাকৈ আৰু পলৰে মাছ মাৰে। কৈবৰ্ত গাঁৱৰ ডেকা গাভৰুৱে নৈ ঘাটত প্ৰাণ খুলি পৰস্পৰৰ লগত চুপতি মাৰে। অতি সহজেই সিহঁতৰ মাজত প্ৰেম প্ৰীতি হয়, সেয়া দিয়া দিয়ি হয়। চাপৰিৰ ইকৰা খাগৰিৰ হাবিৰ মাজত জীৱনৰ বসন্ত উৎসৱ হয়। কিন্তু হাতখটুৰেও ক'ব নোৱাৰে যে সিহঁতৰ মাজত ব্যভিচাৰ হয় বা কোনোবাই কাৰোবাক বিশ্বাসঘাতকতা কৰে। ডেকা গাভৰুৰ মাজত প্ৰেম প্ৰীতি হ'লেই সিহঁতে সংসাৰ পাতে। আনে নাজানিলেও বা জানিবৰ উপায় নাথাকিলেও মেমেৰি মেনকাহঁতে জানে যে কৈবৰ্ত সমাজত কোনো গাভৰুৱে কেতিয়াও গৰ্ভপাত কৰাব লগা হোৱা নাই। সিহঁতৰ সমাজত সেইটো নাভূত নাশ্ৰুত কথা। গতিকে কমলাৰ ক্ষেত্ৰত মেনকাই প্ৰথমতে যিটো সন্দেহ কৰিছিল সেইটো কেতিয়াও সঁচা হ'ব নোৱাৰে। কিন্তু কিন্তু একমাত্ৰ সেইটোৰ বাহিৰে আন কি বিপদত পৰিনো কমলাই এই মাজৰাতিখন মেনকাৰ ওচৰলৈ আহিব পাৰে? কমলাই ডিঙি ঠেলি ওপৰলৈ উজাই আহিব খোজা কান্দোনটো জোৰেৰে বন্ধ কৰি ঠোকাঠুকি মাতেৰে কিবা এষাৰ ক'ব খুজিছিল। এনেতে ঘৰৰ ভিতৰত পূৰ্ণই বাঁহৰ চঙত কেৰকেৰণি শব্দ তুলি বাগৰ সলালে। কমলা তৎক্ষণাত সাৱধান হৈ গ'ল। তাই বুজি পালে যে ইয়াত কথা কোৱা নিৰাপদ নহয়। মাটিৰ পৰা উঠি তাই বৌয়েকৰ কাণত ফুচফুচাই ক'লে, বৌ, তোমাৰ ভৰিত ধৰি কাকতি কৰিছোঁ, চোতালত শিমৰলৈ যাওঁ ব'লা, বৰ ডাঙৰ কথা ক'ব লগা আছে। মেনকাৰ উত্তৰলৈ বাট নাচাই তাই বৌয়েকক প্ৰায় টানি নিয়াৰ দৰে বাঁহনী বাৰীৰ ঢাপটোৰ ওচৰলৈ লৈ গ'ল। ইতিমধ্যে মেনকাৰ কৌতূহল ইমান বৃদ্ধি পাইছিল যে তাইও কমলাৰ পিছে পিছে ঢাপলি মেলিলে। ঢাপৰ পচতীয়া গছজোপাৰ তলতে দুই বহি পৰিল। মেনকাৰ প্ৰশ্নটোৰ উত্তৰ দিবলৈ কমলাই এতিয়াহে সময় পালে। বৌ, তিনিমাহ হৈ গ'ল, তুমি মোক ৰক্ষা কৰা বৌ। মই আচলতে কোনোফালে একো আশা নেদেখি আপোন ঘাটি হ'বলৈ এই মাজৰাতি ঘৰৰ পৰা ওলাই আহিছিলোঁ। কিন্তু ঈশ্বৰৰ কি ইচ্ছা! কাপোৰ তলত বুকুৰ মাজত লৈ থকা গৰু বান্ধা পঘাডাল তাই বৌয়েকক উলিয়াই দেখুৱালে। কমলাৰ হাতত পঘাডাল দেখি মেনকাই তাইৰ বুকুখন মোচৰ খাই উঠা যেন অনুভৱ কৰিলে। সঁচাকৈ ঈশ্বৰৰে ইচ্ছা, জীৱনত এবাৰ মাথোন তাই চিপজুৰি লগাই আপোন ঘাটি হোৱা মানুহ দেখা পাইছিল। সিহঁতৰ গাঁৱৰে গাতে লাগি থকা কলিতা গাঁৱৰ দেৱেশ্বৰৰ ডেকা পুতেক এটা আজি কেইবছৰৰ আগতে আপোন ঘাটি হৈ মৰিছিল। খবৰটো শুনি আন বহুতৰ লগতে মেনকাই দৃশ্যটো চাবলৈ ঢাপলি মেলিছিল। নিজৰ ঘৰৰে পিছফালৰ বাৰীৰ মধুৰিয়ামৰ গছৰ ডালত হেমকান্ত চিপজুৰিত ওলমি আছিল। তাৰ চকু দুটা আৰু জিভাখন বাহিৰলৈ ওলাই আহি মুখখনক বিভৎস কৰি তুলিছিল। বিষ্ঠাৰ প্ৰস্ৰাৱ চুৰিয়া ভেদ কৰি ওলাই দুই ভৰিয়েদি বাগৰি মাটিত পৰিছিল। মেনকাই চকুমুদি কমলাক সেই ৰূপত কল্পনা কৰিলে। লগে লগে তাইৰ মূৰৰ তালুৰ পৰা ভৰি তলোৱালৈকে এটা আতংকৰ শিহৰণ বৈ গ'ল। চকু মেলি তাই কমলাৰ মুখলৈ চালে। কিন্তু মানুহটো কোন? ইতিমধ্যে কমলা আগতকৈ বহুত শান্ত হৈ পৰিছে। মেনকাৰ মুখখন দেখিয়ে তাইৰ মনলৈ জীৱনৰ আশা পুনৰ ঘূৰি আহিছে। সকলো সময়তে সমস্ত বিশ্ব সংসাৰৰ বিৰুদ্ধে খঙত গুজৰি কোমৰি থকা মানুহজনীৰ মুখত অন্ততঃ ঠিক সেই মুহূৰ্তত কমলাৰ প্ৰতি গভীৰ সহানুভূতিৰ বাহিৰে আন একোৰে চিন্তাই দেখা নাপালে। বৌয়েকৰ নানা প্ৰশ্নৰ উত্তৰ দিবলৈ তাই নিজকে সাজু কৰিলে। তলমুৱা হৈ হাতেৰে মাটি চিকুটি কমলাই উত্তৰ দিলে, মহগুলি গাঁৱৰ মণিৰাম। মহগুলি গাঁও আৰু গৰৈমাৰি গাঁৱৰ উত্তৰফালে এখন ডাঙৰ পথাৰ। পথাৰৰ গোটেইবোৰ খেতিৰ মাটি মহগুলি গাঁৱৰ মানুহৰ। কিন্তু গৰৈমাৰি গাঁৱৰ মানুহে তাত মহগুলি গাঁৱৰ মানুহৰ হালোৱা হৈ খেতি কৰে। মাইকী মানুহবোৰে দাৱনী হৈ ধান দায় আৰু সৰু ল'ৰাবোৰে গৰখীয়া হৈ গৰু চৰাই। গতিকে পথাৰখনক দুইখন গাঁৱৰে উমৈহতীয়া পথাৰ বুলিও ক'ব পাৰি। পথাৰৰ যিটো অংশ গৰৈমাৰি গাঁৱৰ পিছফালে পৰিছে, সেইখিনিতে এজোপা ডাঙৰ শিমলু গছৰ তলত গৰৈমাৰি গাঁৱৰ বিহুতলি। চ'তৰ 15 দিনৰ পৰা সেই বিহুতলিতে গৰৈমাৰি গাঁৱৰ কৈবৰ্ত ডেকা গাভৰুৱে বিহু মাৰে। বিভিন্ন সম্প্ৰদায়ৰ মানুহ বাস কৰা সেই গোটেই অঞ্চলটোত কেৱল আহোম, কৈবৰ্ত, কছাৰী আৰু মিচিং গাঁৱৰ ডেকা গাভৰুৱেহে একেলগে বিহু মাৰে। বাকী বামুণ, কলিতা, কোচ আৰু চুতীয়া আদি সম্প্ৰদায়ৰ ডেকাই বিহু চাবলৈ যায় হয়, কিন্তু নিজে কেতিয়াও পথাৰত বিহু নামাৰে। মহগুলি গাঁৱত কেইবাঘৰো আহোম মানুহো আছে।
কিন্তু গাঁওখনৰ অন্যান্য সম্প্ৰদায়ৰ মানুহৰ লগত মিলিজুলি থাকিব লগা হোৱাৰ কাৰণে তেওঁলোকে পথাৰত বিহু মাৰিবলৈ কেতিয়াবা এৰি দিছে। নিজে বিহু নামাৰিলেও চট সোমোৱাৰ লগে লগে কিন্তু মহখুলি গাঁৱৰ ডেকাৰ গা উলাহত হাতখন আঠখন হয়। চটৰ 15 দিনৰ পৰা চাৰিওফালৰ আহোম মিচিং আৰু কৈৱৰ্ত গাঁৱৰ বিহুতলীবোৰত বিহুৰ ঢোল পেঁপা বাজি উঠে আৰু তেতিয়া মহখুলি গাঁৱৰ ডেকাবোৰ ঘৰত থাকিব নোৱাৰা হয়। সিহঁতে পাল পাতি পাতি ইখনৰ পাছত সিখন গাঁৱৰ বিহুতলীবোৰত বিহু চাই ফুৰে। আহোম আৰু মিচিং গাঁওবোৰত ৰাতি বিহু হয়। বিহুৱা ডেকা গাভৰুৱে সাজ লগাৰ লগে লগে ভাত পানী খাই শেষ কৰি বিহুতলীত বিহু মাৰিবলৈ যায় আৰু প্ৰায় মাজৰাতিয়ে ঘৰলৈ ঘূৰি আহে। একো একোখন গাঁৱৰ একোজনী বিহুৱতী গাভৰুৰ ৰূপ লাৱণ্যৰ কথা মানুহৰ মুখে মুখে ইমান দূৰলৈ বিয়পি পৰে যে কেৱল তাইক চাবলৈকে দূৰ দূৰণিৰ গাঁৱৰ ডেকাই 10-12 মাইল খোজকাঢ়ি আহে। বিহু চাই উভতি গৈ ঘৰ পাওঁতে ৰাতিপুৱাই গৰৈমাৰী কৈৱৰ্ত গাঁওখন চাৰিওফালৰ অন্যান্য সম্প্ৰদায়ৰ গাঁৱৰ মাজত এটা সৰু দ্বীপৰ নিচিনা। সেইকাৰণে গৰৈমাৰী গাঁৱৰ মানুহে সকলো সময়তে অতি নম্ৰভাৱে ভয়ে ভয়ে দিন কটায়। আনৰ ঘৰত হালোৱা আৰু দাৱনী হৈ সিহঁতে পেটৰ ভাত মুঠি মোকলাব লাগে, গতিকে পৰাপক্ষত সিহঁতে কাৰো অসন্তোষৰ কাৰণ হ'ব নোখোজে। সিহঁতৰ গাঁৱৰ চৌপাশৰ প্ৰায় 5-6খন গাঁৱৰ মানুহৰ মাজত ডেকা গাভৰুৱে পথাৰত বিহু মৰাৰ নিয়ম নাই। বোধহয় সেইকাৰণে গৰৈমাৰী গাঁৱৰ ডেকা গাভৰুৱেও ৰাতি বিহু নকৰে। কিন্তু বোপা ককাৰ দিনৰ সজাটো এৰিব নোৱাৰি সিহঁতে আবেলিৰ পৰাই পথাৰৰ বিহুতলীত বিহু মাৰিবলৈ আৰম্ভ কৰে আৰু বেলি পৰাৰ লগে লগে সিহঁতৰ বিহু শেষ হয়। চ'তৰ 15 দিনৰ দিনাখনৰ পৰা মহঘুলি গাঁৱৰ চেঙেলীয়া আৰু ডেকা ল'ৰাবোৰে আগতকৈ অলপ সোনকালেই পথাৰত গৰু বিচাৰি যায়, কাৰণ গৰু বিচাৰিবলৈ যোৱাৰ চলেৰে সিহঁতৰ গৰৈমাৰীৰ বিহুতলীত বিহু চোৱাও হয়। বিহু শেষ হয় মানে বেলি পৰে আৰু সিহঁতেও গৰু গাই লৈ ঘৰ মোৱা হয়। এনেকৈ বিহু চাবলৈ গৈ মণিৰামৰ প্ৰথম চকু পৰিছিল কমলাৰ ওপৰত। তেতিয়া তাৰ বয়স 16 কি 17। কমলাক দেখিলেও 12-13 বছৰীয়া যেন লাগে। কমলাক যে সি প্ৰথমবাৰৰ কাৰণে দেখিলে এনে নহয়। ইটো সিটো নানা কামত সি গৰৈমাৰী গাঁৱলৈ গৈয়ে থাকিবলগীয়া হয়। কেতিয়াবা মাছ পুঠি বিচাৰি, কেতিয়াবা হালোৱাক গৰখীয়া বিচাৰি, গতিকে কমলাক সি প্ৰায় তাইৰ জন্মৰ পৰাই দেখি আহিছে। সদায় চকুৰ আগত দেখি থকা ছোৱালীজনী যে কেতিয়াবা নাচোনৰ একেটা পাকতে পুৰুষৰ চকুত কামনাৰ জুই জ্বলাব পৰা দীপলীপ গাভৰু হৈ উঠিল, সেই কথা সি ক'বই পৰা নাছিল। মাত্ৰ আগদিনাখনো যিজনী কমলা আছিল পৃথিৱীৰ হাজাৰজনী 12-13 বছৰীয়া ছোৱালীৰ এজনী মাত্ৰ, সেই একেজনী ছোৱালীকেই সি পিছদিনা চ'ত মাহৰ এটা ৰঙা আবেলি পৰত শিমলু গছৰ তলৰ বিহুতলীত আৱিষ্কাৰ কৰিলে এজনী মুখা মুখা কৰি থকা অপৰূপা সুন্দৰী গাভৰু ৰূপে। কমলাক নতুনকৈ আৱিষ্কাৰ কৰা সেই দিনটোৰ কথা মণিৰামে কেতিয়াও পাহৰিব নোৱাৰে। গাঁৱৰ আৰু কেইবাটাও ল'ৰাৰ লগত মণিৰামো সেইদিনা পথাৰলৈ অলপ সোনকালে গৈছিল, কাৰণ সিহঁতে জানে যে সেইদিনাই গৰৈমাৰী গাঁৱৰ ডেকা গাভৰুহঁতে পথাৰৰ বিহুতলীত বিহু আৰম্ভ কৰিব। সেইদিনা ৰাতিপুৱা কিনকিনীয়াকৈ বৰষুণ দিছিল। দুপৰীয়াৰ পৰা বতৰ ফৰকাল হ'ল যদিও পশ্চিমৰ আকাশত চপৰা চপৰে মেঘ জমা হৈ আছিল। মণিৰামহঁত গৈ পথাৰত ভৰি দিয়াৰ সময়ত গোটেই পশ্চিম আকাশখন সেন্দুৰৰ দৰে ৰঙা পৰিছিল আৰু সেই সেন্দুৰীয়া আকাশৰ তলত পথাৰখন, পথাৰত চৰি থকা গৰুবোৰ আৰু পথাৰৰ আলিবোৰত শাৰী পাতি বহি থকা চৰাইবোৰক মণিৰামহঁতৰ চকুত হঠাৎ অচিনাকি যেন লাগি গৈছিল। স্বপ্নবিস্তৰ দৰে সিহঁতে শিমলু গছৰ তলৰ বিহুতলীলৈ আগবাঢ়িছিল। বিহুতলী গৈ নৌপাওঁতেই মণিৰামহঁতৰ কাণত পৰিছিল গাভৰুৰ কোমল কণ্ঠৰ সুৰীয়া বিহুগীত। ক স পঢ়িবৰ চিলত তৈ মইনা, ক স পঢ়িবৰ চিলত তুমিয়ে আমিয়ে মাছলৈ গৈছিলোঁ জিলিকি আছিলোঁ বিলত। অলপ সময়ৰ পিছত মণিৰামহঁত যেতিয়া বিহুতলী পালেগৈ, তেতিয়া বিহুতলীৰ সোমাজত অকলে নাচি থকা ছোৱালীজনীক দেখিয়েই মণিৰামৰ চকু কপাললৈ উঠিবৰ উপক্ৰম হ'ল। আৰে, এইজনী জয়হৰীৰ ভনীয়েকজনী নহয়নে? ৰাতিটোৰ ভিতৰতে তাইক কেনেকৈ এনেকুৱা দীপলীপ গাভৰু হ'ল? অফলক দৃষ্টিৰে কমলালৈ চাই থাকি সি মনে মনে এটা বনঘোষা গুণগুণাবলৈ ধৰিলে। আহতে শলাবৰ পাত ঐ লাহৰী, আহতে শলাবৰ পাত, আমাৰে মই নাই বৰণ তিখলালে ল'লে ৰঙাৰিহা গাত। সময় কেনেকৈ পাৰ হৈ গৈছিল মণিৰামে ক'ব পৰা নাছিল। কমলাৰ মুখখন আৰু গাটোৰ পৰা সি এক মুহূৰ্তৰ কাৰণেও চকু আঁতৰ কৰিব পৰা নাছিল। সেইমাত্ৰ যৌৱনৰ দুৱাৰদলি ভৰি দি আকুল হেপে হোৱা দৃষ্টিৰে পৃথিৱীলৈ চাই পঠোৱা ডেকাটিৰ মনত মুকলি আকাশৰ তলৰ বিহুতলীত কঁকাল ভাঙি ভাঙি নাচি থকা ৰূপহী ছোৱালীজনীয়ে
এনে বিচিত্ৰ ভাৱৰ খলগনি তুলি দিছিল যে তাৰ বাহ্য জ্ঞান লোপ পোৱাৰ নিচিনা হৈছিল। হঠাৎ কিবা এটা হুলস্থুল লগা যেন গম পাই মনিৰামে চেতনা ঘূৰাই পালে। তেতিয়াই সি দেখিলে যে হঠাৎ কিৰিলি মাৰি ছোৱালীজাক গাঁৱৰ ফালে ঢাপলি মেলিছে আৰু ডেকাজাকেও সিহঁতৰ পিছে পিছে খেদা মাৰিছে। অৰ্থাৎ সেইদিনালৈ বিহু শেষ হ'ল। ল'ৰাজাক গৰুৰ পিছে পিছে ঘৰমুৱা হ'বৰ সময়ত গধূলিৰ পাতল আন্ধাৰে পথাৰখন ঢাকি ধৰিছে। মণিৰামে তাৰ বুকুৰ ভিতৰখনো হঠাৎ চেঁচা আৰু আন্ধাৰ হৈ অহা যেন অনুভৱ কৰিলে। কোনেও নজনাকৈ এটা সৰু হুমুনিয়াকাৰী সি আপোন মনে ক'লে, তাই কিয় ডুমৰ ছোৱালী হৈ উপজিল, এতিয়া যে মই তাইলৈ মন মেলা আৰু ডিঙিত চিপ জৰি লোকা একেটা কথা। কি ক'লি? নিজৰ কাণকেই যেন বিশ্বাস কৰিব পৰা নাই এনেভাৱে মেনকাই প্ৰায় চিঞৰি উঠিল। নিজৰ জাতৰ ল'ৰাৰ বাহিৰে কৈবৰ্ত গাঁৱৰ ছোৱালীয়ে যে আন কোনোবা জাতৰ ল'ৰাৰ লগত প্ৰেম প্ৰীতি কৰিব পাৰে এনে এটা সম্ভাৱনা কৈবৰ্ত গাঁৱৰ মানুহে কেতিয়াও কল্পনা কৰিবলৈকো সাহস কৰা নাই। অথচ কমলা ইমান দূৰ আগবাঢ়িছিল যে আজি তাইৰ গাত তিনিমহীয়া লেঠা। কেনেকৈ এইটো সম্ভৱ হ'ল? কিছু সময়ৰ কাৰণে এটা প্ৰচণ্ড কৌতূহলৰ বাহিৰে আন সকলো ভাৱ চিন্তা তাইৰ মনৰ পৰা নোহোৱা হৈ গ'ল। মেনকাই কমলাক জেৰা কৰিবলৈ আৰম্ভ কৰিলে। কেনেকৈ কি হ'ল, তই মোক গুৰিৰ পৰা ক'ব লাগিব, নহ'লে মই তোক একো সহায় নকৰোঁ। ক'বলৈ দীঘলীয়া কথা একো নাই বৌ, কমলাই শান্তভাৱে উত্তৰ দিলে, সকলো মোৰ কপালৰ লিখন। কথাখিনি ক'বলৈ আৰম্ভ কৰোঁতেই হঠাৎ এখুটা কান্দোন উজাই আহি কমলাৰ ডিঙিটো ভেটা দি ধৰিলে। কিছু সময় তাই নীৰৱে কান্দি ৰ'ল। মেনকাই তাইক বাধা দিবলৈ চেষ্টা নকৰিলে, কাৰণ তাইৰ মনতো ইতিমধ্যে বেলেগ এটা ভাৱৰ সোঁত ববলৈ আৰম্ভ কৰিছে। মোৰ কপালৰ লিখন, কান্দোন খামৰি কমলাই আকৌ ক'বলৈ আৰম্ভ কৰিলে। নহ'লে আমাৰ চৌধ পুৰুষত নঘটা ঘটনা মোৰ বেলিকানো কেনেকৈ ঘটিবলৈ পালে? আহুধান দাবৰ সময়তে বৌৰ তীৰকপে জ্বৰ উঠিল, সাদিন বিচনা এৰিবই পৰা নাছিল। মই অকলেই ধান দাবলৈ যাব লগা হৈছিল। এদিন তেনেকৈ চাপৰিলৈ বুলি ওলাই গৈ দেখোঁ নৈঘাটত দেখোন আমাৰ নাওখন নাই। কি কৰোঁ কি নকৰোঁ বুলি অলপ সময় থিয়া থিয়ে কৰি আছোঁ। ঠিক তেনে সময়তে দেখোন মহঘুলি গাঁৱৰ মণিৰামে নাও পাই সিপাৰলৈ গৈ আছে। সি নৈৰ সৌ মাজেই পাইছিলগৈ। মই চিঞৰি মাতি ক'লোঁ, অ ককাই, নাওখন ঘাটলৈ চপাই দিয়া, ময়ো ধান দাবলৈ চাপৰিলৈ যাওঁ। ৰাতিপুৱাৰে পৰা আকাশ মেঘে উন্দোলাই আছিল। মই ঘাট পাওঁগৈ মানে বৰষুণৰ ডাঙৰ ডাঙৰ টোপাল কেইটামান পৰিবলৈ আৰম্ভ কৰিছিল। কিন্তু মণিৰামৰ নাও ঘাটত আহি লগাৰ লগে লগে ধাৰাষাৰে বৰষুণ দিবলৈ আৰম্ভ কৰিলে। বৰষুণৰ মাজতে সি সিপাৰলৈ বুলি নাও পাৰি দিলে। নাৱত বহি মই মানুহজনী বৰষুণত তিতি জুৰুলি জুপুৰি হ'লোঁ। বুজিছোঁ বুজিছোঁ, তই কি ক'ব খুজিছ? মেনকাই মাজতে মাত লগালে, বোলো বনৰী নাতে সৰি। মেনকাৰ হঠাৎ তিনিচকৈ খং উঠি গ'ল। বৰষুণত তিতি বুলি গা উলিয়াই তয়েই আচলতে তাক বলিয়া কৰিলি, মণিৰামৰ গাত দোষ কি?